হেল্ল' ফ্ৰেণ্ডছ, আজি আমি কেইটামান বস্তু আনিছোঁ। এটা মানে ইনকিউবেটৰ বনাবলৈ এইটো অনলাইন আনিছিলোঁ। এতিয়াতো আমাৰ লকডাউনৰ কাৰণে অনলাইন অহা বস্তু বন্ধ হৈছে, সেইকাৰণে কিছুমান বস্তু আমি পুৰণাও লগাইছোঁ আৰু কিছুমান বস্তু আমি নতুনো আনিছোঁ। আৰু তাতে কি কি আনিছোঁ আপোনালোকক আজি দেখাব। এইখন এখন আপোনাৰ চাৰ্কিট আহিছে, চাৰ্কিট আমাৰ দুখন আহিছে। এখন চাৰ্কিট লাগিব ইনকিউবেটৰ বনাবলৈ, এনেকুৱা এখন চাৰ্কিট লাগিব। টেম্পেচাৰ যোনটো ইয়াত ওলাই থাকিব, টেম্পেচাৰ কিমান টেম্পেচাৰ হ'লে আপোনাৰ ইনকিউবেটৰ মানে আপোনাৰ কণীৰ পৰা পোৱালি মানে হ'ব বা কিমান টেম্পেচাৰ লাগিব সিমান এইটো ওলাই থাকিব। এখন চাৰ্কিট আনিছোঁ। তাৰপিছতে এইটো এটা স্ক্ৰু দিছে আৰু ইয়াত এটা বক্স নিচিনা এটা বস্তু বনাব দিছে, এনেকুৱা এটা আনিছোঁ আহি গৈছে। তাৰপাছত এনেকুৱা দুটা আহিছে আৰু এটা মটৰ আহিছে। এইটো হ'ল আপোনাৰ মুভিং মটৰ, এইটোতে আপোনাৰ গোটেই আপোনাৰ ডিমখিনি মানে মুভিং কৰি থাকিব কণীখিনি, তেতিয়া আপোনাৰ পোৱালি উলিয়াবলৈ যেনেকৈ কুকুৰাই যেনেকৈ পোৱালি উলিয়াবলৈ টেম্পেচাৰটো মানে মিলাই থাকিব মানে, এইটো এটা মটৰ আহিছে। আৰু এইখনটো চাৰ্কিট দেখালোঁ আপোনালোকক। এইটো হ'ল মেইন আপোনাৰ এইডাল কেবুলডাল, এইটোৱে টেম্পেচাৰ কিমান কি লাগিব ইয়াত চাৰ্কিটত লাগি, এইটো এনেকৈ লাগি পেলাই এইটো এনেকৈ চাওক, এইটো এনেকৈ লাগি থাকিব আৰু এইটো টেম্পেচাৰটো চাব পাৰিব। ইয়াত এইকেইটা বস্তু আনিছোঁ আৰু আৰু দুটা টেপ আনিছোঁ আমি, ধুনীয়া কালাৰ ৰেড আৰু আপোনাৰ য়েল্ল' দুটা, আৰু দুটা আমি বক্স আনিছোঁ, বাহিৰত থৈছোঁ বক্স দুটা, আপোনালোকক দেখাম বাৰু পিছত। আৰু আমি পুৰণা এখন আমাৰ দুখন ফেন লৈছোঁ, এই দুখন ফেন দেখিছে, ফেনকেইখন আমি ইয়াৰ পৰা উলিয়াই লৈছোঁ, এছ এম পি এছৰ পৰা উলিয়াই লৈছোঁ, এইটোৰ পৰা পুৰণা কম্পিউটাৰ এছ এম পি এছ, যিহেতু এইটো কাম নাই সেইকাৰণে ইয়াৰ পৰা আমি ফেনকেইখন ব্যৱহাৰ কৰিবলৈ লৈছোঁ। এইকেইটা বস্তুৱে লৈ আমি, আৰু কিছুমান বস্তু আছে আপোনালোকক পিছত আকৌ দেখাম, বৰ্তমান এইকেইটা বস্তুৱে লৈ আমি আৰম্ভ কৰিব। এইখিনি আমি অলপ কাঠৰ গুড়ি লৈছোঁ, তুঁহগুড়ি দিলেও হ'ব, কাঠৰ গুড়ি অলপ লৈ লৈছোঁ। আৰু ইয়াত পাতলাকৈ আপোনাৰ কণী যিহেতু ইয়াত দিয়া হ'বতো, এনেকৈ আমি ছটিয়াই লৈছোঁ ইয়াতে, ইয়াত দেখিছে।
এটো আমাৰ অলপ হিউমিডিটিৰ সিস্টেমটোৰ কাৰণে আমি অলপ পানী দিব লাগিব। ইয়াত দেখিছে থালখনত আমি অলপ পানী দি দিছোঁ, এয়া এইটো ময়েশ্চাৰৰ কাৰণে অলপ পানী দি দিছোঁ। এয়া অলপ পানী দি দিলোঁ আৰু এতিয়া আমি মানে এইটো লাহেকৈ বন্ধ কৰি থৈ দিম। আৰু হৈ গ'ল আমাৰ ইনকুবেটৰ। এইটো এয়া চাওক, এতিয়া ইয়াত টেম্পাৰেচাৰটো নিজে ল'ব।